নমস্কাৰ মই প্ৰণীতা সুতি লৈ আহিছো এই মুহূৰ্তৰ এটা খবৰ নিখাৰ ভাগত গেষ্ট হাউচত আচলতে কি চলে গুৱাহাটীত গুৱাহাটীৰ একাংশ গেষ্ট হাউচক লৈ খেউতীয়াকৈ চাৰ্ভে চলোৱা হৈছে আৰু কালি নিখাৰ ভাগত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে দা ড্ৰপ ইন নামৰ গেষ্ট হাউচটোত কাৰণ এই গেষ্ট হাউচটোত বহুত যুৱক যুৱতী একেলগে সুৰাপান কৰি আছিল আৰু তাৰ পিছতে পৰিৱেশ বিনষ্ট হোৱা বুলি অভিযোগ উত্থাপন কৰিছে অঞ্চলবাসীয়ে লগে লগে আৰক্ষীক খবৰ দিয়া হৈছিল উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় দা ড্ৰপ ইন নামৰ গেষ্ট হাউচটোত মহানগৰীৰ একাংশ গেষ্ট হাউচ এইদৰে এতিয়া চলি আছে একাংশ গেষ্ট হাউচ এইদৰে দিয়াৰ নামত বিভিন্ন লোকে এতিয়া অভিযোগ উত্থাপন কৰিছে বহু যুৱক যুৱতী নষ্ট হৈ পৰিছে মহানগৰীৰ লক্ষ্মীনগৰত মাতাল যুৱক যুৱতীৰ উদ্ভণ্ডালি দেখা গৈছিল কালি নিশা দা ড্ৰপ ইন নামৰ গেষ্ট হাউচত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় অঞ্চলবাসীয়ে অভিযোগ উত্থাপন কৰিছে যে পৰিৱেশ বিনষ্ট কৰিছে এনেধৰণৰ সুৰাৰ পাৰ্টিবোৰে নিশা হ'লেই নিশা দুপৰলৈকে সুৰাৰ পাৰ্টি চলে গেষ্ট হাউচত সন্ধিয়া অহা হোৱাৰ লগে লগে বহু যুৱক যুৱতী আহে আৰু দুপৰ নিশালৈকে তেওঁলোকে পাৰ্টি কৰে পৰিৱেশ বিনষ্ট কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে সমগ্ৰ অঞ্চলবাসীয়ে বহু অভিযোগ উত্থাপিত কৰিছে কেৱল দা ড্ৰপ ইনেই নহয় বহু এনে গেষ্ট হাউচৰ বিৰুদ্ধে আছে অভিযোগ মহানগৰীত একাংশ মালিকে গেষ্ট হাউচ দি ৰাখিছে টকাৰ লোভত গেষ্ট হাউচ পাতিছে আৰু সেই গেষ্ট হাউচবোৰত অসামাজিক কাৰ্যকলাপ চলা বুলি অভিযোগ উত্থাপিত হৈছে নিশাই ঘটনাস্থলীত দিছপুৰ আৰক্ষী উপস্থিত হয় বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে বুলি জানিব পৰা গৈছে মহানগৰীত একাংশ গেষ্ট হাউচত কি চলে তাক লৈ প্ৰশ্ন কৰিছে সচেতন মহলে বহু গেষ্ট হাউচৰ বিৰুদ্ধে বহু অভিযোগ উত্থাপিত হৈছে বিভিন্ন সময়ত এনে গেষ্ট হাউচৰ পৰিৱেশ আমি দেখুৱাইছোঁ আৰু দা ড্ৰপ ইন নামৰ গেষ্ট হাউচত কালি নিশাৰ ভাগত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল একাংশ যুৱক যুৱতী সন্ধিয়াৰ পৰা পাৰ্টি কৰা আৰম্ভ কৰিছিল নিশাৰ ভাগত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে পৰিৱেশ বিনষ্ট কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে তেওঁলোকে সুৰাৰ পাৰ্টিবোৰে সমগ্ৰ পৰিৱেশ বিনষ্ট কৰিছে কাৰণ ওচৰ চুবুৰীয়াৰ প্ৰতিঘৰত আছে পঢ়া শুনা কৰা ল'ৰা ছোৱালী গতিকে সেই ষ্টুডেণ্টবোৰৰ যথেষ্ট বেয়া প্ৰভাৱ পৰিব পাৰে আৰু তাক লৈ তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু একাংশ মালিকে কি কৰিছে এনেধৰণে ভাড়ালৈ দিয়ে বহু গেষ্ট হাউচ আৰু এই গেষ্ট হাউচবোৰে পৰিৱেশ বিনষ্ট কৰিছে সভ্য সমাজত অসভ্য কাম কাজ হোৱা আৰম্ভ হৈছে আৰক্ষীয় ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে নিশাই ঘটনাস্থলীত দিছপুৰ আৰক্ষী উপস্থিত হৈছে আৰু তাৰ পাছতে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰক্ষীয়ে মহানগৰীৰ এই গেষ্ট হাউচবোৰ বন্ধ কৰিব লাগে বুলি এতিয়া সচেতন মহলে দাবী কৰিছে কাৰণ এই গেষ্ট হাউচবোৰে সমগ্ৰ পৰিৱেশ বিনষ্ট কৰিছে বিভিন্ন প্ৰান্তত গেষ্ট হাউচবোৰৰ কাষতে থকা পৰিয়ালবোৰত যথেষ্ট প্ৰভাৱ পৰিছে কাৰণ বহু ষ্টুডেণ্ট আছে এতিয়া যিহেতু মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা আহি আছে আৰু সকলো ল'ৰা ছোৱালী এতিয়া পঢ়াৰ সময় আৰু এই সময়খিনিত যদি এনেধৰণৰ গেষ্ট হাউচবোৰত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয় তেনেহ'লে নিশ্চিতভাৱে পৰিয়ালবোৰত প্ৰভাৱ পৰে গেষ্ট হাউচত দুপৰ নিশালৈকে সুৰাৰ পাৰ্টি চলে দা ড্ৰপ ইনতো এই পৰিৱেশ আৰু ড্ৰপ ইনৰ কাষত যিবোৰ পৰিয়াল আছে সেই পৰিয়ালবোৰে অভিযোগ উত্থাপন কৰিছে যে আমাৰ ল'ৰা ছোৱালীৰ বেয়া প্ৰভাৱ পৰিছে আৰু পৰিৱেশ সম্পূৰ্ণৰূপে বিনষ্ট হৈছে গতিকে এইবোৰ গেষ্ট হাউচ বন্ধ কৰিব লাগে বুলি তেওঁলোকে দাবী কৰিছে নিশাৰ ভাগত আৰক্ষী উপস্থিত হয় পৰিস্থিতি নিয়ন্ত্ৰণ কৰে কিন্তু আৰক্ষীয়ে এনেধৰণৰ গেষ্ট হাউচবোৰৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে অঞ্চলবাসীয়ে ইয়াৰ শেহতীয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ দেখিবলৈ পাইছে মহানগৰীৰ পৰিৱেশ নিশাৰ মহানগৰীত আচলতে চলে কি দ্য ড্ৰপ ইনত কালি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় সুৰাৰ এক পাৰ্টিক লৈ সৃষ্টি হয় সামগ্ৰিক পৰিৱেশ আৰু তাৰ পাছতে আৰক্ষীয়ে খবৰ দিয়া হয় দিছপুৰ আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিশাই নিয়ন্ত্ৰণ কৰে